নমস্কার দুটো সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ প্ৰচণ্ড গৰমৰ বাবে জৰহাটত বিদ্যালয় পাঠদানৰ সময় সলনি কৰা হৈছে পুৱা 8 বজাৰ পৰা প্ৰতিখন বিদ্যালয়ত আৰম্ভ হ'ব পাঠদান প্ৰাক প্ৰাথমিক বিদ্যালয়ত পুৱা 8 বজাৰ পৰা 12:30 বজালৈ পাঠদান হ'ব মধ্য প্ৰাথমিক বিদ্যালয়ত 8 বজাৰ পৰা 1 বজালৈ চলিব পাঠদান উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পাঠদান পুৱা 8 বজাৰ পৰা 1:30 বজালৈ চলিব 1 জুনৰ পৰা জৰহাটৰ প্ৰতিখন বিদ্যালয় এই নিৰ্দেশনা মানিবলৈ স্কুল পৰিদৰ্শকে নিৰ্দেশ দিছে প্ৰচণ্ড গৰমৰ বাবে গ্ৰহণ কৰা হৈছে এই সিদ্ধান্ত নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকাৰ বিৰুদ্ধে তদন্ত ঘোষণা নলবাৰী ষ্ট্ৰং ৰুমৰ প্ৰাংগণত নিৰাপত্তাত সুৰংগা সন্দৰ্ভত তদন্ত ঘোষণা কৰা হৈছে বুধবাৰে আবেলি 4 বজাৰ পৰা আৰম্ভ হ'ব তদন্ত অসম চৰকাৰৰ গৃহ আৰু ৰাজনৈতিক বিভাগে ঘোষণা কৰিছে তদন্ত নিৰ্বাচনৰ সময়ত হোৱা খেলিমেলি সন্দৰ্ভত কৰা হ'ব তদন্ত কিছুদিন পূৰ্বে চক্ৰ বিষয়া অৰ্পণা শৰ্মাকো বৰ্খাস্ত কৰিছিল বৰ্ণালী ডেকাই বৰ্ণালী ডেকাৰ বিৰুদ্ধে দুৰ্ব্যৱহাৰৰ অভিযোগ আনিছিল অৰ্পণা শৰ্মাই ঘটনা সন্দৰ্ভত তদন্ত কৰিব ৰাজনৈতিক দপ্তৰৰ মুখ্য সচিব বি কল্যাণ চক্ৰৱৰ্তীয়ে নিউজ 18 ধাৰাবাহিক বাতৰিৰ প্ৰভাৱ বাৰিষা অহাৰ লগে লগে নলা নৰ্দমাসমূহৰ কাম সম্পূৰ্ণ কৰিবলৈ আঢ়ৈ মাহৰ ডেডলাইন বান্ধি দিলে জি এম চিৰ মেয়ৰ মৃগেন ফৰণীয়ে গুৱাহাটীৰ বিভিন্ন ঠাইৰ নলাসমূহ এতিয়া পানীৰে ভৰি পৰিছে যাৰ বাবে কৃত্ৰিম বানৰ আশংকাত ভুগিছে এতিয়া মহানগৰবাসী এজাক বৰষুণ আহিলে কৃত্ৰিম বানত ডুব যাব অনিল নগৰ নবীনগৰ চানমাৰী শিলপুখুৰী বাপুনি মৈদাম আৰু বহু অঞ্চল লগতে নতুনকৈ নিৰ্মাণ কাৰ্য চলি থকা ৰিজাৰ্ভ বেংকৰ পৰা নুনমাটি সংযোগী উৰণ সেতুৰ বাবে পথৰ অধিকাংশ অংশ এতিয়া আবদ্ধ হৈ পৰিছে যি বাতৰি ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হৈছিল নিউজ 18ত মিছামাৰী বাহবেৰাজ ফুটখুৰৰ হাৰাশাস্তি সহিব নোৱাৰি এজন ব্যক্তিয়ে বাছি ল'লে চৰম পথ হিমাংশু দত্ত নামৰ ফুটখুৰৰ পৰা খুৰৰ বাবদ 53,000 টকা লৈছিল উৎপল সিংহ ৰায় নামৰ লোকজনে বুধবাৰে পুৱতি নিশা ৰহস্যজনক অৱস্থাত নিজ ঘৰতে উদ্ধাৰ হ'ল উৎপল সিংহ ৰায়ৰ মৃতদেহ মিছামাৰী আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহ বিগত 15 দিন ধৰি উৎপল সিংহ ৰায়ৰ পৰা সুদৰ ধন বিচাৰি অধিক ভাবুকি প্ৰদান কৰিছিল সুতকৰ হিমাংশু দত্তই 21 মে'ত ধন দিয়াৰ ডেডলাইন বান্ধি দিছিল সুতকৰ হিমাংশু দত্তই সুদৰ ধন দিবলৈ আহি ৰাইজৰ ওপৰত পৰিল সুতকৰ হিমাংশু দত্ত ৰাইজে হাতে লোটে কৰায়ত্ব কৰি গতালে আৰক্ষীক কৰিমগঞ্জৰ জুন্তিতলাৰ পৰা আৰক্ষী চাউনীত চাঞ্চল্যকৰ ঘটনা আৰক্ষী চাউনীত ডিঙি কটা অৱস্থাত অতি সংকটজনক অৱস্থাত উদ্ধাৰ হৈছে এজন আৰক্ষী জোৱান মঙলবাৰে নিশা তেজেৰে লুটুৰ পুটিৰ হৈ থকা জগজ্যোতি দে নামৰ জোৱানজনক উদ্ধাৰ কৰা হৈছে ৰহস্যজনক অৱস্থাত উদ্ধাৰ হোৱা জোৱানজনক অন্য জোৱানসকলে চিকিৎসালয়ত ভৰ্তি কৰাইছে কৰিমগঞ্জত 1 কোটি টকাৰ ড্ৰাগছ জব্দ বালিগঞ্জৰ দেৱাকুইত হেৰইনসহ গ্ৰেপ্তাৰ হৈছে এজন সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটো হৈছে কালিগঞ্জৰ সূৰ্য দাস আব্দুল প্ৰতিম 25টা চাবোনৰ বাকচত কঢ়িয়াই আনিছিল 300 গ্ৰাম হেৰইন গোৱালপাৰা ধূপধৰাত শিশু হত্যাকাৰী গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ছাইদুল হালি নামৰ শিশু হত্যাকাৰীটোক হাঁচিবাৰী গাঁৱৰ 9 বছৰীয়া শ্বহীদুল আলীক হত্যা কৰাৰ অভিযোগ দেওবাৰে পথাৰৰ মাজৰ নৈ কাষত উদ্ধাৰ হৈছিল 9 বছৰীয়া শ্বহীদুল আলীৰ ভিতৰতে সোমবাৰে শিশুটি পৰিয়ালে থানাত দাখিল কৰিছিল এজাহাৰ এজাহাৰৰ ভিত্তিতে হাইদুল আলীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ধূপধৰা সাপ্তাহিক বজাৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে ছাহিদুল আলীক হত্যাকাৰীক গ্ৰেপ্তাৰৰ পিছতে গাঁৱৰ ৰাইজে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে থানাৰ সন্মুখত হত্যাকাৰীক ফাঁচীৰ দাবী কৰিছে ওদালগুৰিত ছয়বাৰীত উন্নয়নৰ সুপুলা স্বৰূপ ছয়বাৰীত পথৰ দুৰাৱস্থা নোৱা নৈৰ প্ৰবল খহনীয়ে ভাবুকি কঢ়িয়াই আনিছে এটা বৃহত্তৰ অঞ্চললৈ বিগত 6 বছৰ পূৰ্বে নোৱা নৈৰ ওপৰত নিৰ্মাণ কাৰ্য আৰম্ভ কৰা দলংখনৰ নিৰ্মাণৰ কামো খহনীয়াৰ বাবে সম্পূৰ্ণ কৰিব নোৱাৰিলে ঠিকাদাৰে মহানগৰীত খোৱা পানীৰ নাটনি বিভিন্ন স্থানত এটুপি পানীৰ বাবে হাহাকাৰ মহানগৰবাসী চৰকাৰীভাৱে চলি থকা পানী যোগান ব্যৱস্থাও নিয়মীয়া নহয় ইয়াৰ বিপৰীতে ব্যক্তিগতভাৱে একাংশ গাড়ী অটো ভেনেৰে পানী যোগান ধৰি আহিছে ৰাইজক গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তৰ অবৈধ বৰিংবোৰে ভাবুকি কঢ়িয়াই আনিছে পৰিৱেশ তন্ত্ৰলৈ ফটাশিল আমবাৰীৰ সমীপত কালি মন্দিৰৰ কাষৰ পৰা এটা বৰিঙৰ পৰা দৈনিক হাজাৰ হাজাৰ লিটাৰ পানী ভূগৰ্ভৰ পৰা উলিয়াই দিছে বিগত 6-7 বছৰ ধৰি এই প্ৰক্ৰিয়াৰে পানী উলিয়াই অবৈধ বেহা পাতিছে বড়ো উপাধিৰ এজন ব্যক্তিয়ে মানস ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ কেমেৰাত বন্দী হৈছে নান্দনিক দৃশ্য আগে আগে অসম গৌৰৱ এশিঙীয়া গড় আৰু পিছে পিছে পৰ্যটকৰ দল মানস ৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰী ৰেঞ্জত দেখা গৈছে এই দৃশ্য মানসৰ টুৰিষ্ট গাইড বিকু বিশ্বকৰ্মাৰ কেমেৰাত বন্দী হৈছে এই দৃশ্য আধ্যাত্মিক গুণেৰে প্ৰতিভাসম্পন্ন এজন 13 বছৰীয়া কিশোৰে গহপুৰত গোৱা ধৰাত ভাগৱত পাঠ আৰু ব্যাখ্যাৰে মন মুহিলে অৱদান ভক্তক মৰিগাঁৱৰ প্ৰিয়দৰ্শন ডেকা নামৰ কিশোৰজনে বৰ নামঘৰত অবিৰতভাৱে পাঠৰ লগতে উপস্থিত ৰাইজৰ মাজত আগবঢ়ালে ভাগৱত ব্যাখ্যা গহপুৰত মেলেৰিয়া বিভাগৰ বিশেষ পদক্ষেপ ডেংগি জাপানীজ এনকেফেলাইটিছ মেলেৰিয়া আদি ৰোগৰ পৰা পৰিত্ৰাণ পাবলৈ ৰাইজৰ মাজত সজাগতা অভিযান চলাইছে বিভাগটোৱে বিশেষকৈ মে' মাহৰ পৰা আগষ্ট মাহলৈকে মহৰ বংশ অধিক বৃদ্ধি হোৱাৰ ফলত এই ৰোগসমূহ দেখা দিয়াৰ আশংকাত গহপুৰৰ বিভিন্ন প্ৰান্তত সজাগতা অভিযান চলাই আছে তামোলপুৰ জেলাৰ কলবস্তি গাঁৱত হাতী মানুহৰ সংঘাত
দূৰ কৰাৰ বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে। অৰণ্যক আৰু বন বিভাগৰ যৌথ উদ্যোগত পৰীক্ষামূলক নেমু ফেন্সি আৰম্ভ কৰিছে। গাঁওখনৰ প্ৰথমবাৰৰ বাবে আৰম্ভ হৈছে এই পদক্ষেপ। ঠায়ে ঠায়ে এডিএছ কমিটিৰ সহযোগত প্ৰস্তুত কৰা হৈছে নেমু ফেন্সিঙৰ ৰোডমেপ। 12 কোটি টকাৰ ব্যয়েৰে শিৱসাগৰৰ খনামুখত স্থাপন হৈছিল খনামুখ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ আৰু এই স্বাস্থ্যকেন্দ্ৰটোত নিযুক্তি দিয়া হৈছিল চিকিৎসক নাৰ্ছ। চিকিৎসা গৃহৰ উপৰিও নিৰ্মাণ কৰা হৈছে বহুকেইটা কোৱাৰ্টাৰ, কিন্তু পৰিতাপৰ কথা যে ৰোগীৰ চিকিৎসাৰ বাবে আজি পৰ্যন্ত মুকলি নহ'ল এই স্বাস্থ্যকেন্দ্ৰটো। উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰৰ আনন্দ ৰাম বৰুৱা ভাষা কলা সংস্কৃতি সংঘাত নিৰ্মাণত অতিথিশালা পৰিদৰ্শন কৰিলে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে। মঙলবাৰে আনন্দ ৰাম বৰুৱাৰ 147 সংখ্যক উপজাতিনৰ অনুষ্ঠানত ভাগ লোৱাৰ লগতে ডক্টৰ অনুজ পেগুৱে পৰিদৰ্শন কৰিলে অতিথিশালাৰ স্থান। নগাঁৱৰ কঠিয়াতলীৰ বৰহোলা গাঁৱত ভয়ংকৰ অগ্নিকাণ্ড, বিধ্বংসী অগ্নিকাণ্ডত জাহ গৈছে ৰঞ্জিত নাথ নামৰ লোকজনৰ ঘৰটো। ভয়াৱহ অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে জাহ যায় পেটে ভাতে খাই জীৱিকা নিৰ্বাহ কৰা ৰঞ্জিত নাথৰ পৰিয়ালটোৰ ঘৰ। বাক্সাত 14 দিনীয়া সন্ধান নাই এগৰাকী যুৱতীৰ। 8 মে'ত কম্পিউটাৰ প্ৰশিক্ষণ ল'বলৈ আহি সন্ধানহীন হৈ আছে দীঘলডঙাৰ ছানিয়া মুছাহাৰী নামৰ যুৱতীগৰাকী। ছানিয়া হীৰকজ্যোতি বড়ো নামৰ যুৱকজনে প্ৰেম চালনাৰে নাৰী সৰবৰাহকাৰীৰ হাতত বিক্ৰী কৰাৰ সন্দেহ কৰিছে পৰিয়ালে। বুধবাৰে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু আৰু ৰাজস্থান ৰয়েলছৰ মৰণপণ যুঁজ। গুজৰাটৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত এলিমিটাৰ মেচত মুখামুখি হ'ব দুয়োটা দল। বুধবাৰৰ খেলত জয়লাভ কৰিলে প্ৰথমখন ৱালিয়া মেচত পৰাস্ত হোৱা দল তথা ছানৰাইজ হায়দৰাবাদৰ বিৰুদ্ধে খেলাৰ সুবিধা পাব দলটোৱে। শাস্ত্ৰীয় সংগীতৰ বিখ্যাত প্ৰতিষ্ঠান ভাতখান্দে সংগীত বিদ্যালয়ৰ পঞ্জীয়ক মীৰা মাথুৰৰ দেহাৱসান। ভাৰতৰ বিখ্যাত সংগীত শিক্ষা প্ৰতিষ্ঠানটোৰ প্ৰকাশন বিভাগৰ সৈতে জড়িত মাথুৰৰ মৃত্যুত ভাৰতৰ সংগীত ক্ষেত্ৰত শোকৰ ছাপ পৰিছে। উত্তৰ প্ৰদেশৰ হাথৰাছত হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হয় সংগীত শিল্পীগৰাকীৰ। শোণিতপুৰৰ চাৰিদুৱাৰত মৰেল পুলিচিঙৰ বলি হ'ল এজন বৃদ্ধা। গাঞ্জা বিক্ৰীৰ সন্দেহত বৃদ্ধজনক গোৰলা গুলকৈ প্ৰহাৰ কৰিছে 6-7 জনীয়া যুৱকৰ দলে। এগৰাকী মহিলাকো প্ৰহাৰ কৰাৰ অভিযোগ চাৰিদুৱাৰ আৰক্ষী থানাত এজাহাৰ ভুক্তভোগী বৃদ্ধৰ পৰিয়ালৰ। অভিযুক্ত যুৱককেইজনৰ সন্ধানত চাৰিদুৱাৰ আৰক্ষীৰ অভিযান অব্যাহত। বুজাই ডবকাত পুনৰ মৰেল পুলিচিঙৰ ঘটনা। ডবকা চিকিৎসালয়ত মহিলা চিকিৎসকক প্ৰহাৰ ঘটনাৰ পিছতে সংঘটিত হৈছে আন এক ঘটনা। এইবাৰ ডবকাৰ মিকিৰ আটি মডেল ভিলেজত এই ঘটনা। এটা শৌচালয়ক কেন্দ্ৰ কৰি দুটা পক্ষৰ মাজত প্ৰচণ্ড মাৰপিট লাগে। হাতে হাতে লাঠি জোং লৈ দুয়োটা ফয়েদে সংঘাতত লিপ্ত হয়। নাৰী সৰবৰাহকাৰী কবলত পৰি বহিৰাষ্ট্ৰ উমানত ডবকাৰ এগৰাকী যুৱতীৰ ৰহস্যজনক মৃত্যু। 13 মে'ত মৃত্যু হোৱা ডবকাৰ মিকিৰাটি গাঁৱৰ নাৰ্জিনা বেগম নামৰ যুৱতীগৰাকীৰ মৃত্যুৰ খবৰ 20 মে'তহে জানিব পাৰি। হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এতিয়া পৰিয়ালটোত। নাৰ্জিনা নামৰ যুৱতীগৰাকীক ওমান মস্কট চহৰত মেহবুব নামৰ এজন বাংলাদেশী যুৱকে হত্যা কৰা সন্দেহ কৰিছে। 3 বছৰ পূৰ্বে কাম কৰাৰ পৰিৱৰ্তে মোটা অংক ধনৰ প্ৰলোভন দি নাৰ্জিনা নামৰ যুৱতীগৰাকীক ইমৰাণ চুলতান বেগম নামৰ সৰবৰাহকাৰীয়ে ওমানলৈ নিয়াৰ অভিযোগ। ওমানত থকাৰ সময়ত নাৰ্জিনা বেগমক 3 মাহৰ দৰমহা দিয়ে যদিও পৰৱৰ্তী সময়ত বাকী টকা আত্মসাত কৰাৰো অভিযোগ কৰিছে পৰিয়ালে। ইফালে যুৱতীগৰাকীৰ মৃত্যুৰ পাছতে দুই সৰবৰাহকাৰী ইমৰাণ আৰু চুলতানাই নিজৰ মোবাইল ফোন বন্ধ কৰি আত্মগোপন কৰাৰ অভিযোগ। পূৰ্বেও ইমৰাণ নামৰ সৰবৰাহকাৰীটোক নাৰী সৰবৰাহৰ অভিযোগত হোজাই যমুনামুখ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছিল। দীৰ্ঘদিন ধৰি সংখ্যালঘু প্ৰধান এলেকাৰ বহু যুৱতীক প্ৰলোভন দি বহিৰাষ্ট্ৰত সৰবৰাহ কৰে ইমৰাণ নামৰ সংগ্ৰহকাৰীটোৱে। এতিয়া নাৰ্জিনাৰ মৃতদেহটো স্বগৃহলৈ আনিবলৈ চৰকাৰৰ প্ৰশাসনৰ ওচৰত কাটৰ আহ্বান জনাইছে পৰিয়ালৰ লোকে। লগতে সৰবৰাহকাৰী চক্ৰটোৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈও দাবী জনাইছে। নগাঁৱৰ জাজৰীত ভয়ংকৰ ঘটনা। চিকিৎসালয়ত স্বাস্থ্যকৰ্মীয়ে এচিড ঢালিলে ছাত্ৰক। আব্দুল ইলাম ৰহমান নামৰ ছাত্ৰজনক ঢালিলে এচিড। ছাত্ৰগৰাকী দুৰ্ঘটনাত পতিত হৈ চিকিৎসাৰ বাবে গৈছিল চিকিৎসালয়লৈ। মূৰত গুৰুতৰভাৱে আঘাত পোৱা ছাত্ৰজনক মূৰত ঢালিলে এচিড। দলংঘাট মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত সংঘটিত হৈছে এই ঘটনা। পৰিয়ালৰ সন্মুখতে ড্ৰেছিং কৰিবলৈ যাওঁতে নাৰ্ছে আয়োডিনৰ পৰিৱৰ্তে ছাত্ৰজনৰ মূৰত ঢালি দিয়ে এচিড আৰু এই ঘটনাক লৈ মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতি। চিকিৎসক স্বাস্থ্যকৰ্মীৰ বিৰুদ্ধে আৰক্ষী থানাত এজাহাৰ পৰিয়ালৰ। বোকাখাটৰ নুমলীগড় তিনিআলিত এখন অৰুণাচলী সুৰা ভৰ্তি নাগালেণ্ডৰ ট্ৰাক জব্দ কৰা হৈছে। আবকাৰী বিভাগৰ অভিযানত জব্দ হৈছে অবৈধভাৱে সুৰা কঢ়িওৱা ট্ৰাকখন। জব্দ কৰি থকা ট্ৰাকখনত চিমেণ্টৰ লগত কৌশলেৰে ইটানগৰৰ পৰা ডিমাপুৰলৈ কঢ়িয়াইছিল অৰুণাচলৰ সুৰা। বিশ্বনাথৰ বাপুজী হাইস্কুলত শিক্ষক মুস্তাফিউল হকক আটক কৰিছে জিনজিনি আৰক্ষীয়ে। বিদ্যালয়খনৰ কস্তুৰবা গান্ধী ছাত্ৰী নিৱাসৰ পৰিচালিকা হিমা দাসে দাখিল কৰা এজাহাৰৰ ভিত্তিত মুস্তাফিজুল হকক আটক। বিশ্বনাথৰ বাপুজী হাইস্কুল হোষ্টেলৰ পৰিচালনা কমিটিৰ সচিব মুস্তাফিজুল হকে নিশা ছাত্ৰী নিৱাসৰ কোঠাত অনাধিকাৰ প্ৰৱেশ কৰি হিমা দাসক অশ্লীল প্ৰস্তাৱ দিয়াৰ অভিযোগ। পৰিচালিকা হিমা দাসক কৰ্তব্যত বাধা দি হোষ্টেলখনত মইমতালি চলোৱাৰ অভিযোগ মুস্তাফিজুলৰ বিৰুদ্ধে। কেৰালাত সন্তান সহায় এগৰাকী মহিলাক আবদ্ধ কৰি ৰাখিছে ড্ৰাগছ মাফিয়াই। নগাঁৱৰ অঞ্জুমা বেগম নামৰ মহিলাগৰাকীয়ে কামৰ সন্ধানত গৈ কেৰালাত আছিল। লগতে আছিল কণমানি সন্তান। কেৰালাৰ এজন ড্ৰাগছ মাফিয়াই মহিলাগৰাকীৰ লগত তেওঁৰ দুই কন্যা সন্তানক আবদ্ধ কৰি দাবী কৰিছে 30,000 টকা।
অঞ্জুমা বেগমৰ পৰিয়াললৈ কন্যা শিশু দুটাক মদ ভাং খুৱাই ভিডিঅ' প্ৰেৰণ কৰিছে। মাত্ৰ 30,000 টকাৰ বাবে কন্যা সন্তানসহ মহিলাগৰাকীক আবদ্ধ কৰি ৰাখিছে ড্ৰাগছ মাফিয়াটোৱে। অঞ্জুমা বেগৰ নামৰ মহিলাগৰাকীক যৌন নিৰ্যাতন চলাইছে ড্ৰাগছ মাফিয়াই। এই সম্পৰ্কত জুৱেল নামৰ ড্ৰাগছ মাফিয়াটোৰ বিৰুদ্ধে জুৰীয়া থানাত এজাহাৰ দিছে যদিও আৰক্ষীয়ে কোনো ব্যৱস্থা নোলোৱাৰো অভিযোগ উত্থাপন হৈছে। পংখী সন্দিকৈৰ ৰহস্যজনক মৃত্যুৰ নতুন নতুন তথ্য পোহৰলৈ আহিছে। 3 মে পুৱা পংখী সন্দিকৈৰ মৃতদেহ নামৰূপ থাৰ্মেলৰ কোৱাৰ্টাৰত উদ্ধাৰ হৈছিল আৰু তাৰ পূৰ্বে 2 মে নিশা পংখীয়ে ফোন কৰিছিল কলেজীয়া বান্ধৱী আছমিন আৰা আহমেদলৈ। ফোনত পংখীয়ে স্বামী নীতিকেশ দাসে মাৰপিট কৰাৰ কথাও বান্ধৱীগৰাকীক কৈছিল। স্বামী নীতিকেশ দাসে অন্য ছোৱালীৰ সৈতে মোবাইলত মেছেজ কৰাৰ কথা ধৰা পেলাইছিল পংখীয়ে আৰু যাৰ ফলত পংখীয়ে ডিভৰ্চ দিয়াৰ কথাও কৈছিল নীতিকেশক। লগতে নীতিকেশ দাসৰ পিতৃ মাতৃকো এই কথা ক'বলৈ পংখীয়ে সাপে খাটিলৈ যাব বুলিও ফোনযোগে বান্ধৱীগৰাকীক জানিবলৈ দিছিল। লক্ষণীয় যে এই পৰ্যন্ত আৰক্ষীয়ে পংখীৰ মৃত্যুৰ পূৰ্বৰ পৰিৱেশ সন্দৰ্ভত সঠিক তদন্ত নকৰাৰ অভিযোগ দল সংগঠনৰ লগতে উচিত তদন্ত কৰি স্বামী নীতিকেশ দাসৰ বিৰুদ্ধে শক্তিশালী চাৰ্জশ্বীট দাখিলৰ দাবী কৰিছে দল সংগঠনে। শোণিতপুৰৰ কেহেৰু খণ্ডাত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ। আৰক্ষী তালাচী অভিযানত ড্ৰাগছসহ আটক হৈছে 2 সৰবৰাহকাৰী। ধৃত দুটা কেহেৰু খণ্ডাৰ ৰফিক আলী আৰু কাঠনিবাৰীৰ ৰোস্তম আলী। ধৃত সৰবৰাহকাৰী দুটাৰ পৰা বহু পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে। দবকা সামূহিক চিকিৎসালয়ৰ সন্মুখত থকা ফাৰ্মাচীত প্ৰশাসনে চলালে অভিযান। মঙলবাৰে অবৈধভাৱে থকা ঔষধ পৰিদৰ্শক এই সন্দৰ্ভত অভিযান চলায়। বিপুল বিশ্বাসৰ নেতৃত্বত চলিছে অভিযান। একাংশ ফাৰ্মাচীৰ লোকে ৰোগী আৰু চিকিৎসকক হাৰাশাস্তি কৰাৰ অভিযোগত চলিছে অভিযান। শোণিতপুৰৰ মিছামাৰীত ড্ৰাগছসহ 2 ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। 85টা কণ্টেইনাৰসহ ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে। মাছুম শ্বেখ আৰু ৰচিদ শ্বেখক গ্ৰেপ্তাৰ কৰিছে। মৈৰাবাৰীত গ্ৰেপ্তাৰ হৈছে 2 ড্ৰাগছ মাফিয়া চাকাবুৰ আলী। মৰিগাঁও আৰক্ষীৰ চোৰাংচোৱাক আক্ৰমণ কৰাত জড়িত আছিল এই ড্ৰাগছ মাফিয়া। দীৰ্ঘদিন ধৰি পলায়ন কৰি থকা চাকাবুৰ আলীক ঘৰলৈ অহাৰ সময়তে গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। চিপাজাৰৰ গৰু খুটিত পুনৰ প্ৰশাসনৰ উচ্ছেদ। বেদখলকাৰী ঘৰত চলিছে প্ৰশাসনৰ বুলডোজাৰ। মঙলবাৰে দ্বিতীয় দিনা চলিছে উচ্ছেদ অভিযান। সোমবাৰৰ পৰা গৰু খুটিত পুনৰ চলিছে প্ৰশাসনৰ উচ্ছেদ। প্ৰায় 400টা পৰিয়ালক উচ্ছেদ কৰাৰ লক্ষ্য প্ৰশাসনৰ। বাৰিষা অহাৰ লগে লগে মহানগৰীত বোকাৰে ভৰি পৰিছে। জি এম চিৰ কৰ্মৰ ফল ভোগ কৰিছে এতিয়া মহানগৰী ইটোৰ পিছত সিটো অঞ্চলৰ ৰাইজে। ভৰ বাৰিষা অহাৰ পূৰ্বে বাট পথ পৰিপূৰ্ণ হৈছে লেতেৰা পানীৰে। তথাপিও গুৰুত্ব নাই বিভাগীয় কৰ্তৃপক্ষৰ। হেঙৰাবাৰীৰ বেংক কলনীটো নিৰ্বিশ পৰিৱেশ। মেট্ৰ'টেলিৰ লগতে শোধন ক্ষমতা 1 মিলিয়ন টনলৈ বৃদ্ধি কৰাৰ প্ৰকল্পৰ কামৰ বুজ লয় মন্ত্ৰীগৰাকীয়ে। এইটো মাইথান ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট। ডাভ কণ্ডিচনাৰ আটাকিছনৰ এপিল মোবাইল চাৰ্জ দিবলৈ গৈ প্ৰাণ গ'ল বিজয় ৰয় নামৰ এজন লোকৰ। কৰিমগঞ্জ কাজি বজাৰ এলেকাত সংঘটিত হৈছে এই ঘটনাটো। বিদ্যুৎপৃষ্ট হৈ স্বামীৰ মৃত্যু হৈছে। ইপিনে স্বামীক বচাবলৈ গৈ চিকিৎসাধীন হৈ আছে পত্নী। জনতা ভৱনৰ সন্মুখত পথ দুৰ্ঘটনা। সোমবাৰে নিশা দুৰ্ঘটনাত পতিত হৈছে এখন বিলাসী বাহন। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ ডিভাইডাৰত বাহনখনে নিজে খুন্দা মাৰে। দুৰ্ঘটনাৰ ফলত প্ৰথমতে প্ৰাণ ৰক্ষা পৰে বাহনখনৰ চালক আৰোহী। গণেশগুৰি হৈ খানাপাৰা অভিমুখী আছিল বাহনখন। পিছত দিছপুৰ আৰক্ষীয়ে জব্দ কৰে বাহনখন। বোকাখাটৰ ৰাষ্ট্ৰীয় ঘাইপথত বাগৰিল তামোল ভৰ্তি এখন ট্ৰাক। নাগালেণ্ডৰ পৰা তামোল কঢ়িয়াই আনিছিল গুৱাহাটী অভিমুখী ট্ৰাকখনে। বোকাখাটৰ নাহৰজানত নিয়ন্ত্ৰণ হেৰুৱাই ৰাজপথত বাগৰি পৰে ট্ৰাকখন। অৱশ্যে এই দুৰ্ঘটনাত হতাহত হোৱা নাই কোনো লোক। কলিয়াবৰৰ তিনিআলিত নিৰ্মীয়মান উৰণীয়া সেতুৰ পৰা পৰিল এজন শ্ৰমিক। গুৰুতৰভাৱে আহত শ্ৰমিকজন হৈছে তফিউৰ ৰহমান। চিমপ্লেক্স কোম্পানীৰ দ্বাৰা নিৰ্মাণ কাৰ্য চলি থকা উৰণীয়া সেতুখনত নাই কোনো শ্ৰমিকৰ সুৰক্ষা ব্যৱস্থা। চিলাপথাৰত ৰাইজে গাখীৰ ধন ভাঙি নিৰ্মাণ কৰিলে নগৰৰ পথ। চিলাপথাৰ জোনাই লিংক ৰোডৰ পৰা চিলা বৰঘুৰিলৈ যোৱা কদৰ্যময় কাৰণপুন পুলি পথটো নিৰ্মাণৰ বাবে এতিয়া প্ৰশাসন জনপ্ৰতিনিধিক বহুবাৰ আবেদন কৰিও পোৱা নাই সুফল। আমিগাঁও চাৰিআলিত ভয়ংকৰ পথ দুৰ্ঘটনা। দ্ৰুতবেগী ডাম্পাৰৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছে এজন স্কুটি আৰোহী। দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত স্কুটি আৰোহীজন আমিনগাঁৱৰ অৰ্জুন ঘোষ। স্থানীয় ৰাইজৰ তৎপৰতাত আঘাতপ্ৰাপ্ত লোকজনক চিকিৎসালয়ত ভৰ্তি। তামোলপুৰৰ গুৰেশ্বৰত ডাম্পাৰৰ চালকৰ দৌৰাত্মত অতিষ্ঠ স্থানীয় ৰাইজ। নিয়ম উলংঘাকাৰী ডাম্পাৰ চালকক ধৰি আৰক্ষীক গতালে গুৰেশ্বৰ ৰাইজে। স্থানীয় ৰাইজে ধৰি আৰক্ষীক গতাই দিয়ে ডাম্পাৰখনক। প্ৰশাসনৰ নিয়ম অমান্য কৰি গুৰেশ্বৰ টাউনত একাংশ ডাম্পাৰে
দৌৰাত্ম চালকৰ দৌৰাত্ম দেখিবলৈ পোৱা যায়। পুৱাৰ ভাগত যানজঁটৰ সৃষ্টি কৰি ডাম্পাৰে চলাচল কৰোৱাক লৈ ক্ষোভিত হৈ পৰিছে ৰাইজ। পূৰ্বে গুৰেশ্বৰ ৰাইজে পুৱাৰ ভাগত চলা কেইবাখনো ডাম্পাৰ ধৰি গতাই দিছিল আৰক্ষীক। বগাহাটীত পৰিণত হৈছে চৰকাৰৰ জলজীৱন আঁচনি। এটুপিক বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। এতিয়া জাগৃত জলজীৱন মিছনৰ নামত ব্যাপক দুৰ্নীতি আৰু অনিয়মৰ অভিযোগ উঠিছে। তথ্য জনাৰ অধিকাৰ আইনৰ অধীনত পোহৰলৈ আহিছে দুৰ্নীতিৰ তথ্য। চিমেনচাপৰি গাঁও পঞ্চায়তত পঞ্চদশ বিত্তীয় আয়োগৰ আঁচনি ৰূপায়ণত ব্যাপক অনিয়ম। জোনাই বিধানসভা সমষ্টিৰ মুকক চেলেং উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়ৰ পৰা আৰম্ভ কৰি চিমেনচাপৰি গাঁও পঞ্চায়তৰ কৰ্মচাৰীলৈকে এই আঁচনি ৰূপায়ণত নিৰ্মাণ সমিতিসমূহৰ বিৰুদ্ধে বিত্তীয় অনিয়ম সংঘটিত হোৱাৰ অভিযোগ। গোসাঁইগাঁৱৰ বৰবিল এল পি স্কুলত বিগত ছমাহ ধৰি শিক্ষাৰ্থীক যোগান ধৰা নাই মধ্যাহ্ন ভোজন। প্ৰধান শিক্ষকগৰাকীৰ চৰম অৱহেলাত মধ্যাহ্ন ভোজনৰ পৰা বঞ্চিত হৈছে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকল। কেৱল ইমানেই নহয়, প্ৰধান শিক্ষক সুনীল বাক্সে বিদ্যালয়খনত নিজৰ উপস্থিতি দি ঘৰলৈ যোৱাৰো আছে অভিযোগ। একজনৰ পৰা বটলি ফেক্টৰীসমূহে ক্ষুদ্ৰ চাহ খেতিয়কৰ পৰা নলয় কেঁচা চাহপাত। ক্ষুদ্ৰ চাহ খেতিয়কৰ চাহপাতত অধিক পৰিমাণৰ কেমিকেল থকাৰ অজুহাতত নলয় কেঁচা চাহপাত। ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ দাবী, তেখেতসকলে কোনোদিনে কেমিকেলযুক্ত ঔষধ বা কোনো ধৰণৰ ঔষধ প্ৰয়োগ কৰা নাই। মৰিণৈত চাহ শ্ৰমিকৰ উৎকাল প্ৰতিবাদ। হুলুংগুৰি চাহ বাগিচা শ্ৰমিকে ৰাজপথলৈ ওলাই আহি সাব্যস্ত কৰিছে প্ৰতিবাদ। বাগিচাখনৰ শ্ৰমিকসকলে কেইবা মাহৰ প্ৰাপ্য মজুৰি আৰু ৰেচনৰ পৰা বঞ্চিত হোৱাৰ অভিযোগত সাব্যস্ত কৰিছে প্ৰতিবাদ। মৰাণৰ খোৱাং চাহ বাগিচাত শ্ৰমিকৰ প্ৰতিবাদ। দৰমহা, ৰেচন, চিকিৎসা সেৱাকে ধৰি বিভিন্ন দাবীত প্ৰতিবাদ। ৰেণ্ড হল কোম্পানীৰ 10খন চাহ বাগিচাত শ্ৰমিকে কৰিছে প্ৰতিবাদ। এ চি এমছৰ উদ্যোগত বাগিচা বন্ধ কাৰ্যসূচী ৰূপায়ণ। মৰিয়নীৰ ৰিচয় চাহ বাগিচাত ৰাইজৰ প্ৰতিবাদ। ভোমদৈ নদীৰ বালিঘাটৰ বিৰুদ্ধে মঙলবাৰে পুৱাই প্ৰতিবাদ সাব্যস্ত কৰিছে স্থানীয় লোকে। নদীখনত জধে মধে এক্সকেভেটৰ লগাই বালি মাফিয়াই বালি খননৰ অভিযোগ তুলি ৰাইজে সাব্যস্ত কৰিছে প্ৰতিবাদ। মঙলবাৰে আন্তঃৰাষ্ট্ৰীয় চাহ দিৱসৰ দিনটোত প্ৰতিবাদত বহিল চাহ শ্ৰমিক। এণ্ড্ৰইল চাহ কোম্পানীৰ প্ৰবঞ্চনাৰ বিৰুদ্ধে বাগিচা বন্ধ কৰি শ শ শ্ৰমিকৰ প্ৰতিবাদ। গোলাঘাটৰ মৰঙী মৌজাৰ মূৰ ফুলনি চাহ বাগিচাত অসম চাহ মজদুৰ সংঘৰ আহ্বানত উত্তাল প্ৰতিবাদ। কোকৰাঝাৰত বৰষুণ নাই বাবে এতিয়া খেতিপথাৰত মেলিছে চিৰাল ফাট। পথাৰত পানী নোহোৱাৰ বাবে চৰকাৰৰ অভিলাষী কৃষি উন্নয়ন আঁচনি এক প্ৰকাৰ এতিয়া ধোৱা চাকন। কোকৰাঝাৰ জিলাৰ বিভিন্ন প্ৰান্তত ছন পৰিছে হাজাৰ হাজাৰ কৃষিভূমি। নিখিল বড়ো ছাত্ৰ সন্থাৰ প্ৰশংসনীয় পদক্ষেপ। ৰাজ্যৰ 10খন জিলাত বড়ো ভাষা শিকণ কেন্দ্ৰত 29গৰাকী বড়ো ভাষাৰ শিক্ষকক নিয়োগ কৰা হৈছে। সোমবাৰে তামোলপুৰ জিলাৰ এক চুকাৰ্যালয়ত আনুষ্ঠানিকভাৱে শিক্ষক শিক্ষয়িত্ৰীসকলক নিযুক্তিপত্ৰ দিয়া হৈছে। গহপুৰৰ চুকাফা ভৱনত টাই আহোম ছাত্ৰ সন্থাই পোন প্ৰথমবাৰৰ বাবে গঠন কৰিলে বিশ্বনাথ জিলা কমিটি। কেন্দ্ৰীয় নেতৃত্ববৰ্গৰ উপস্থিতিত গঠন হৈছে বিশ্বনাথ জিলা কমিটিখন। কেন্দ্ৰীয় সভাপতি বসন্ত গগৈ, যুটীয়া সম্পাদক অচ্যুত বৰগোহাঁই, দিগন্ত চাংমাইকে ধৰি কেইবাগৰাকীও উপস্থিত থাকে কাৰ্যসূচীত। চন্দ্ৰপুৰৰ হাইস্কুল তিনিআলি দুৰ্ঘটনাত পথৰ ওপৰত গছ বাগৰি আহত হৈছে এগৰাকী মহিলা। ধেমাজিৰ বিভিন্ন প্ৰান্তত বতাহ ধুমুহা তাণ্ডৱ সৃষ্টি হৈছে। বিয়লি অহা ধুমুহাত ধেমাজিৰ বাটঘৰীয়া পঞ্চায়ত আৰু জীয়াঢল পঞ্চায়তৰ অন্তৰ্গত কেইবাখনো গাঁৱত হৈছে বিস্তৰ ক্ষতিসাধন। নামেৰি ৰাষ্ট্ৰীয় উদ্যানত ট্ৰেকিং বন্ধৰ নিৰ্দেশ। ব্যঘ্ৰ সংৰক্ষিত বনাঞ্চলতো জাৰি কৰা হৈছে একে নিৰ্দেশ। 28 মে'ৰ পৰা কাৰ্যকৰী হ'ব এই নিৰ্দেশনা। পৰৱৰ্তী জাননী নিদিয়ালৈকে বাহাল থাকিব নিৰ্দেশনা। গোৱালপাৰা চহৰত বৃদ্ধি পাইছে বান্দৰৰ সন্ত্ৰাস। বান্দৰৰ সন্ত্ৰাসৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ বন বিভাগক ৰাইজে দাবী জনাইছে যদিও উপদ্ৰৱ কমা নাই বান্দৰৰ। প্ৰতিদিনে জাক জাক বান্দৰে উপদ্ৰৱ চলাইছে বঙাইগাঁও চহৰত। ওদালগুৰিৰ ভাৰত ভূটান সীমান্তত দিনে নিশাই বন্য হস্তীৰ উপদ্ৰৱ। প্ৰতিদিনে জাক জাক বনৰীয়া হাতীয়ে বিনষ্ট কৰিছে খেতিপথাৰ, ভাঙি পেলাইছে মানুহৰ ঘৰ দুৱাৰ। সোমবাৰে নিশাও বনৰীয়া হাতীয়ে 4 নম্বৰ ভুটীয়া চাঙত চলাইছে সন্ত্ৰাস। ধুবুৰীৰ চাটাগুৰিত গজৰাজৰ সন্ত্ৰাস। বন্য হস্তীৰ আতংকত গঁয়া ৰাইজে দিশহাৰা হৈ এতিয়া গাঁও এৰি পলায়ন কৰিছে। কোকৰাঝাৰ জিলাৰ পৰ্বতজাৰৰ মাকৃবোৰত এডাল প্ৰকাণ্ড অজগৰ উদ্ধাৰ কৰিছে। মণিপুৰৰ পাহাৰতলী গাঁৱত ধান খেতিত কাম কৰি থকা অৱস্থাত উদ্ধাৰ কৰিছে অজগৰটো। শোণিতপুৰ, দৰং, ধুবুৰী, নগাঁও আদি জিলাত কৃষকসকলে ব্যৱসায় ভিত্তিত আৰম্ভ কৰিছে মাকৈ খেতি। অমৃত ভাৰত ষ্টেচন আঁচনিৰ অধীনত অন্তৰ্ভুক্ত অসমৰ নিউ হাফলং ষ্টেচন। 2023 চনৰ 6 আগষ্টত নিউ হাফলঙৰ আধাৰশিলা স্থাপন কৰা হয়। নিউ হাফলং ষ্টেচনৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে কেন্দ্ৰীয় চৰকাৰে 33 কোটি টকা আবণ্টন দিছে। কলিয়াবৰৰ বাগৰি পিতৃ মাতৃহাৰা নিথৰুৱা কণমানি নাতিনীজনীক লৈ এতিয়া জৰাজীৰ্ণ ঘৰত জীৱন অতিবাহিত কৰিছে এগৰাকী আইতাই। বিচাৰিছে চৰকাৰৰ সহায়। উন্নত জাতৰ সুস্বাদু তেজপুৰৰ লিচুৰ আছে সুকীয়া চাহিদা। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ইয়াৰ চাহিদা ঘটাৰ ফলতে ইতিমধ্যে জিঅ'গ্ৰাফিকেল আইডেণ্টিফিকেশ্যন মাৰ্ক লাভ কৰিছে তেজপুৰৰ লিচুৱে। এইবাৰ তেজপুৰৰ লিচু ক্ৰয়ৰ ভি আই পি গ্ৰাহকৰ তালিকাত আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বোকাখাত জাতীয় বিদ্যালয়ত অনুষ্ঠিত হ'ব 20 সংখ্যক ৰাজ্যিক শিশু বিজ্ঞান সমাৰোহ আৰু এই সমাৰোহত অংশগ্ৰহণ কৰিব 350গৰাকী শিশুৱে।
জামুগুৰিহাটৰ দক্ষিণাঞ্চলত নাৰায়ণ মণ্ডল নামৰ লোকজনে দেখুৱাইছে প্ৰকৃতিৰ প্ৰেমৰ নিদৰ্শন। বিগত 10 বছৰ ধৰি নাৰায়ণ মণ্ডল নামৰ লোকজনে টুকুৰা চৰাই আশ্ৰয় গ্ৰহণৰ বাবে সৃষ্টি কৰি আহিছে পৰিৱেশ। 21 জুনৰ দিনটো বিশ্ব বৰেণ্য পণ্ডিত আনন্দৰাম বৰুৱাৰ 174 সংখ্যক জন্ম জয়ন্তী। মঙলবাৰে আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতি সংস্থাৰ উদ্যোগত বৰুৱা স্মৃতি সংৰক্ষণ সমিতিৰ সহযোগত তিনিজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হয়। বৰজাৰ বিমানবন্দৰত উন্মোচন কৰা হ'ল বিমানবন্দৰটোৰ প্ৰথমখন মুখপত্ৰ। গুৱাহাটীৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ প্ৰথমখন মুখপত্ৰ সোমবাৰে উন্মোচন কৰে। অৰুণাচল প্ৰদেশৰ প্ৰথমখন মেডিকেল কলেজ MBBS বেছত 98 শিক্ষাৰ্থীয়ে স্নাতক ডিগ্ৰী লাভ কৰিছে। অচিৰে ৰাজ্যবাসীয়ে লাভ কৰিব আন এক আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়াম। BCCI যুটীয়া সচিব দেৱজিৎ শইকীয়াই সামাজিক মাধ্যমত সদৰি কৰিছে এই তথ্য। 350 কোটি টকা বিয়া সাপেক্ষে নিৰ্মাণ কাৰ্য আৰম্ভ কৰা হৈছে আমিনগাঁও আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামখনৰ। ক্ৰীড়া সজাগতামূলক বাৰ্তাৰে শুৱালকুছিৰ পৰা মাজুলীলৈ মটৰচাইকেলেৰে যাত্ৰা শুৱালকুছি একাডেমীৰ অধ্যক্ষ ৰূপক বৈশ্যৰ। পুনেৰ ভয়ংকৰ দুৰ্ঘটনাৰ নাবালক অভিযুক্তৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে ব্যৱসায়ী বিশাল আগৰৱালাক মহাৰাষ্ট্ৰৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। নাবালক পিতৃৰ লগতে পুনেৰ বাৰৰ মালিক আৰু মেনেজাৰকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। 19 মে'ত এখন দ্ৰুতবেগী বিলাসী পৰ্চ বাহনে মহতিয়াই নিছিল যুৱক যুৱতীক। দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছিল দুয়োগৰাকী অভিযাত্ৰা। দুৰ্ঘটনা সংঘটিত হোৱাৰ পূৰ্বে পুনেৰ এখন বাৰত বন্ধুৰ সৈতে পাৰ্টি কৰিছিল অভিযুক্ত নাবালকে। বাৰৰ পৰা ওলাই ব্যৱসায়ী বিশাল আগৰৱালাৰ পুত্ৰই গাড়ী চলাই দুৰ্ঘটনা সংঘটিত কৰিছিল। বেংগালুৰু কেফে ব্লাষ্ট কাণ্ডৰ তদন্ত অব্যাহত ৰাখিছে ন্যায়ে। কেইবাখনো ৰাজ্যৰ 11টা স্থানত চলাইছে অভিযান। কইম্বাটুৰৰ চিকিৎসক জাফিৰ ইকবাল আৰু নয়ন চাদিকৰ ঘৰতো অভিযান চলাইছে NIA। বিহাৰত ভয়ংকৰ নিৰ্বাচন কেন্দ্ৰিক সংঘৰ্ষ। মঙলবাৰে দুই পক্ষৰ মাজত প্ৰচণ্ড গুলীয়াগুলীত এজনৰ মৃত্যু। সোমবাৰে চাৰণ সমষ্টিত আছিল 5ম পৰ্যায়ৰ ভোটগ্ৰহণ আৰু ঘটনাৰ পিছতেই 48 ঘণ্টাৰ বাবে বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা। বৃহস্পতিবাৰে ৰাষ্ট্ৰীয় মৰ্যাদাৰে সম্পন্ন হ'ব ইব্ৰাহিম ৰাইছিৰ নশ্বদেহৰ শেষকৃত্য। তব্ৰিজ চহৰত শেষকৃত্য সম্পন্ন হয় ৰাষ্ট্ৰপতিগৰাকী। হেলিকপ্টাৰ দুৰ্ঘটনাত বৈদেশিক মন্ত্ৰী হুছেইন আমিৰ আব্দুহেয়ানৰ মৃত্যু হোৱাৰ পিছতে এতিয়া নতুন ভাৰপ্ৰাপ্ত বৈদেশিক মন্ত্ৰীৰ নাম ঘোষণা কৰা হৈছে। ইৰাণৰ শীৰ্ষ পাৰমাণৱিক আলোচনাপন্থী আলী বাগেৰীক ভাৰপ্ৰাপ্ত দিয়া হৈছে অৰ্পণ কৰা হৈছে। দিল্লী সুৰা নীতি কেলেংকাৰী আপৰ নেতা মনীষ সিসোদিয়াৰ ন্যায়িক জিম্মাৰ ম্যাদ পুনৰ বৃদ্ধি কৰা হৈছে। মঙলবাৰে আদালতে পুনৰ 31 মে'লৈ ন্যায়িক জিম্মাৰ ম্যাদ বৃদ্ধি কৰিছে। প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ 33 সংখ্যক মৃত্যুবাৰ্ষিকী। মঙলবাৰে প্ৰয়াত প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ মৃত্যুবাৰ্ষিকীত স্মৰণ কৰিলে ৰাজীৱ গান্ধী।